ও গরু বিহুত আজি আমি আর হালদি আদা নহয় দেই হালদি বেঙেনা লাও কাটৰিৰ মালা গাঁঠি আমি এতিয়া গৰু গা ধুৱাব যাব ওলাইছোঁ। ইয়াৰ ৰাতুল কাকাই গা ধুৱাব যাই আছে। আমি গৰু পানী কম আছে অলপমান বেছি পানী নাই তথাপিতো আমাৰ গাঁৱত এটা ভাল লাগে গৰু ধুৱে। আৰু গৰু বিহুৰ দিনা আমি গাঁৱত নগ'লে শান্তিয়ে নাই। যিমান গুৱাহাটী টাউনত নাখালেও আমি কিন্তু গুৱাহাটীত বিহু খাব যামেই। আমি গা ধুৱাব যামেই গৰু। আমাৰ এইটো পৰম্পৰা দেখিছেনে কেনেকৈ আমি গাঁৱৰ চলিগিলাই লগ লাগি কিন্তু গৰু ধুই আছোঁ। পানী এইবাৰ কম নদীত কিন্তু তথাপিতো বাল্টিঙেদি হ'লেও পানী দিছোঁ। গৰুবিলাক গা পাতি দিছে। এই আমাৰ মামা আহিল গৰু গা ধুৱাব একদম এইয়া একদম মাথাত পাগৰি গৰুটো টানি আছে গৰু নাযায়। মই ঠেলে ডাঙৰ গৰুটো অলপমান ঠেলে দিলে কিন্তু যাবই। মই ঠেলে দিয়াৰ আগতে বেলেগে এটা কোবাই দিলাক ঠেলে দিলাক গেল গৰু নামি একদম পূৰা গৰুক গা ধুই দি একেবাৰে গা চা পিহি একদম পূৰা পানী ঢালি এফালে আমাৰ ৰাতুল কাকাই মন্ত্ৰ এটা আছে নহয় গৰু গা ধুৱালি এটা মন্ত্ৰ দিব লাগে নহয় গা চা ধুই উঠি এই ৰাতুল কাকাই মন্ত্ৰ এটা গাব। মামা গা ধুই আছে গৰু গাৰ পূৰা বগা গালটো এনেকৈ গা চা ধুই ভাল লাগে। গাঁৱত এটা মজাই বেলেগ না কি ক'ব আমাৰ গাঁৱৰ মজা। এই চলিগিলাই ঘুটুং ঘুটুং দাউৰি আছে এইফালে পূৰা দাউৰি আছে এয়া গৰুক গা ধুই দিয়ে আছে একেবাৰে দি পেলাই গা ধুই দি আছে। আৰু এইফালে এই আমাৰ মাইনাহঁতো গৰুক গা ধুইছি। মাইনাও গুৱাহাটীত থাকে তাই গৰুক গা ধোৱাৰ কাৰণে গুৱাহাটীৰ পৰা গাঁৱত গেছি আৰু গৰুক গা ধুই লাও খা বেঙেনা খা এইগিলা মাৰি আছে। এই আমাৰ এইফালে ৰাতুল কাকাই মালা গাঁঠিছিল যি একদম বঢ়িয়া কৰি এতিয়া গৰুক গা কোবাব চাওক কি কোবাব। দীঘলেতি দীঘল পাত গৰুক কোবাং জাত জাত মায়ে সৰু বাইপে সৰু তই হবি বৰ গৰু লাও খা বাংনা খা বছৰে বছৰে বাঢ়ি যা। 5 পিয়ান দিবি দে মাই